লক্ষীমপুৰৰ নাওবৈচাত অব্যাহত নকল সোণৰ বেপাৰী দপদপনি। নকল সোণ ক্ৰয় কৰিব আহি আটক পশ্চিমবংগৰ চাৰি সৰবৰাহকাৰী। নাওবৈচাৰ দল হাতত সন্দেহজনক অৱস্থাত দেখি স্থানীয় ৰাইজে সোধা পোছা কৰাত ওলাই পৰে নকল সোণৰ লগত জড়িত লোক বুলি। দলহাট আৰক্ষী উপস্থিত হৈ আটক কৰি চাৰিওগৰাকী নকল সোণ বেপাৰীক দলহাট আৰক্ষী চকীলৈ লৈ যায়। দলহাট আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। জিলাখনত বিভিন্ন অঞ্চলত সক্ৰিয় হৈ থকা নকল সোণ, নকল টকা পইচাৰ যি এটা পৰিসৰ হোৱা আমাৰ পৰিলক্ষিত হৈছিল। আজি দুদিনমানৰ আগত শ্বহীদ ওৰফে লম্বুৱক লখিমপুৰ জিলা প্ৰশাসনে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। অলপ সীমিত হৈছিল যদিও লকডাউনৰ সময়ত এটা বিভিন্ন দুষ্ট চক্ৰই আকৌ এই নকলি সোণ, নকলি পইচা এটা পৰিসৰ আকৌ পৰিলক্ষিত হোৱা আমাৰ দৃষ্টিগোচৰ হৈছে। আজি আমি ৰাজালি নাওবৈচা অঞ্চলৰ ৰাজালি তিনিআলিত ৱেষ্ট বেংগল অসমৰ বাহিৰৰ পৰা ৱেষ্ট বেংগলৰ পৰা আহি চাৰিজন অচিনাকি ব্যক্তি আমাৰ দৃষ্টিগোচৰ হয়। তেওঁক আমি সোধপোছ কৰাৰ পিছত তেওঁলোকে আমাৰ অসম জাতিবাদী যুৱ ছাত্ৰ পৰিষদৰ কৰ্মীসকলক অৱগত কৰে যে তেওঁলোকক লখিমপুৰৰ নাওবৈচা অঞ্চললৈ ডিজু অঞ্চলৰ কিছু ব্যক্তিয়ে, কিছু দুই নম্বৰী ব্যক্তি সোণ আৰু টকা পইচাৰ লগত জড়িত দুই নম্বৰী ব্যক্তিয়ে তেওঁলোকক ৱেষ্ট বেংগললৈ মাতি আনি সোণ বিক্ৰী নামত দেখুৱাই তেওঁলোকক প্ৰলোভন কৰি মাতি আনি, টকা দিয়াৰ প্ৰলোভন দেখুৱাই মাতি আনি আজি তেওঁলোক ইয়ালৈ আহিছিল। আজি আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদত তেওঁলোকক আটক কৰি লখিমপুৰ জিলাৰ বিভিন্ন সংবাদকৰ্মীসকল, সংবাদ বৈদ্যুতিক মাধ্যমক আমি আৰু লগতে দলুহাট আৰক্ষী চকীক আমি নিমন্ত্ৰণ কৰিছোঁ তেওঁলোকক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে। আৰু যিসকল নামিচা অঞ্চলৰ সক্ৰিয় হৈ আছে দুই নম্বৰ ব্যক্তিসকল তেওঁলোকক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অতি সোনকালে আহ্বান জনাইছোঁ। চৰকাৰ কঠোৰ হৈছে দুৰ্নীতিৰ ৰোধৰ ক্ষেত্ৰত। নিশ্চয় এটা কথা ক'ব লাগিব যে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যিজন তেওঁলোকৰ মন্ত্ৰী, কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া আমাৰ লখিমপুৰ জিলাৰ অভিভাৱক মন্ত্ৰী, তেওঁ ইয়াত আহি পেলাই লখিমপুৰ জিলাৰ মাননীয় উপায়ুক্ত, মাননীয় আৰক্ষী চকীৰ আৰক্ষী বিষয়া এছ পি ছাৰক তেওঁ কঠোৰভাৱে আহ্বান দিছিলে যে যিসকল জড়িত আছে দুই নম্বৰী কামৰ লগত তেওঁলোকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে অনুৰোধ জনাইছিলে, আহ্বান জনাইছিলে। কিন্তু পৰিলক্ষিত হ'ল অকল এজন ব্যক্তিয়ে কিন্তু এতিয়ালৈকে কয়ত্ব কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে। যিসকল ইয়াত জড়িত আছে, যিসকল ব্যক্তি জড়িত আছে তেওঁলোকক কিন্তু এতিয়ালৈকে মুকলি আকাশৰ তলত ঘূৰি থকা আমাৰ পৰিলক্ষিত হৈছে। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আহ্বান জনাইছোঁ পুনৰবাৰ, যিসকল ব্যক্তি এই দুই নম্বৰী সোণ বেপাৰী আৰু টকা পইচাৰ লগত জড়িত তেওঁলোকক কয়ত্ব কৰি উচিত শাস্তিমূলক প্ৰদান কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা আহ্বান জনাইছোঁ। লখিমপুৰৰ পৰা উজ্জ্বল শইকীয়া, ৰিপৰ্ট নিউজ ডি এছ আম।